আমি যুক্তিৰে কথা ক'লে তাক নাকচ কৰা হয়। তেওঁলোকৰ ওঠৰ নিঃশব্দতাই হেনো কথা কয়। हम करें बात दलीलों से तो रद्द होती है, उनके होठों की खामोशी भी सनद होती है। একো নকলেও যেন খুব হৰণ হৈ পৰে। অন্যায় সহ্য কৰিলেও নিৰ্দয়ক সহায় কৰা হয়। कुछ न कहने से भी छिन जाता है एजाज़े सुखन, जुल्म सहने से भी जालिम की मदद होती है। সদনৰ মজিয়াত শাসকীয় পক্ষক কবিতাৰে শব্দবান সাংসদ ইমৰান প্ৰতাপগড়ীৰ কালি ৰাষ্ট্ৰপতি অভিবাদনৰ আলোচনাক কেন্দ্ৰ কৰি সদনৰ মজিয়াত কংগ্ৰেছ সাংসদ ইমৰান প্ৰতাপগড়ীয়ে শাসকীয় বিজেপিক লক্ষ্য কৰি কবিতাৰ সুৰেৰে ক্ষুৰধাৰ সমালোচনা কৰে। তেওঁ আৰম্ভণিতে কয়, আমি যুক্তিৰে কথা ক'লে তাক নাকচ কৰা হয়। তেওঁলোকৰ ওঠৰ নিঃশব্দতাই হেনো কথা কয়। একো নকলেও যেন হৰণ হৈ যায় সুখ। অন্যায় সহ্য কৰিলেও নিৰ্দয়ক সহায় কৰা হয়। हम करें बात दलीलों से तो रद्द होती है, उनके होठों की खामोशी भी सनद होती है। कुछ न कहने से भी छिन जाता है एजाज़े सुखन, जुल्म सहने से भी जालिम की मदद होती है। তেওঁ লগতে কয় যে সিদিনা দেশৰ সাংসদৰ অলিয়ে গলিয়ে চৰকাৰৰ প্ৰশংসাৰে ভৰপূৰ মহামহিমৰ মাত প্ৰতিধ্বনি শুনা গৈছিল। আনহাতে মোৰ কাণত হজদেৱৰ জংগলত আদিবাসী লোকসকলক জীৱন দিয়া গছ গছনিৰ ওপৰত হোৱা কুঠাৰাঘাতৰ মাত আহিছিল। এহাতে মহামহিমৰ ভাষণত প্ৰধানমন্ত্ৰীয়ে সংসদৰ মেজত ধপৰি আছিল আৰু আনহাতে উত্তৰাখণ্ডৰ অভাগন জীয়ৰী অংকিতা ভাণ্ডাৰীৰ বাবে ন্যায় বিচৰা প্ৰতিবাদৰ সুৰ কমি গৈ আছিল। সেই দমিত সুৰে এতিয়াও প্ৰশ্ন কৰে, সেই VIP গৰাকী কোন হয় যাৰ বাবে অংকিতা ভাণ্ডাৰীক হত্যা কৰা হৈছিল। এহাতে মহামহিমে সামাজিক ন্যায়ৰ ভাষণ দি আছিল আৰু আনহাতে উত্তৰাখণ্ডৰ কুৰ্টুদ্বাৰত হিংসা বিয়পোৱা এদল লোকৰ বিৰুদ্ধে এজন বৃদ্ধক অকলে ৰক্ষা কৰা মানৱপ্ৰেমী দীপকৰ বিৰুদ্ধে উত্তৰাখণ্ডৰ পুলিচে ধাৰাৰ ওপৰত ধাৰা আৰোপ কৰি দিলে আৰু সেই ঘটনা সেইদিনাই হ'ল যিদিনা মুখ্যমন্ত্ৰী কুৰ্টুদ্বাৰত উপস্থিত আছিল। এইখন এখন নতুন ভাৰতবৰ্ষ য'ত সমাজত হিংসা বিয়পোৱা সকলৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰা নহয়, বৰং দেশৰ শান্তি প্ৰতিষ্ঠা কৰিবলৈ বিচৰা সকলৰ ওপৰতহে FIR-ৰ ওপৰত FIR দাখিল কৰা হয়। এখন নতুন ভাৰতবৰ্ষ। सभापति महोदय, मैं राष्ट्रपति के अभिभाषण पे अपने बात रखने के लिए खड़ा हुआ हूं। उस दिन देश की संसद के गलियारों में सरकार की तारीफ करती हुई महामहिम की आवाज गूंज रही थी, तो उधर मेरे कानों में हसदेव के जंगलों में आदिवासियों को जिंदगी देने वाले पेड़ों पर चलती हुई कुल्हाड़ी की आवाज गूंज रही थी। सभापति महोदय, इस तरफ महामहिम के भाषण पर प्रधानमंत्री जी संसद की मेज थपथपा रहे थे और उधर उत्तराखंड की अभागी बिटिया अंकिता भंडारी के इंसाफ की आवाजें मध्यम पड़ती जा रही थीं, जो आज भी पूछ रही हैं कि आखिर वो VIP कौन था जिसके लिए अंकिता भंडारी को मार दिया गया। सभापति महोदय, इधर महामहिम सामाजिक न्याय की बात कर रही थीं और उधर उत्तराखंड के कोटद्वार में नफरती लोगों के खिलाफ एक बुजुर्ग को बचाने के लिए खड़ा हुआ दीपक, जो मोहब्बतों की रोशनी लेके खड़ा हुआ था, उसके खिलाफ कोटद्वार की पुलिस गंभीर धाराओं में FIR दर्ज कर रही थी और वो भी उस दिन हो रहा था जब उत्तराखंड के मुख्यमंत्री कोटद्वार में मौजूद थे। ये नया भारत है जहां दंगाइयों के खिलाफ FIR नहीं होते, बल्कि अमन और मोहब्बत की बात करने वालों के खिलाफ FIR दर्ज होता है। লগতে তেওঁ কয় যে য'ত অসমৰ মুখ্যমন্ত্ৰীয়ে সাংবিধানিক নীতি নিয়মক সম্পূৰ্ণৰূপে আওকাণ কৰি কয় যে মুছলমানসকলৰ ওপৰত ইমানেই নিৰ্যাতন চলাওক যে যাতে তেওঁলোকে ৰাজ্যখন এৰি যাবলৈ বাধ্য হৈ পৰে। অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে যদি কোনো মিয়া ৰিক্সা চালকে যদি 5 টকা বিচাৰে তেন্তে 4 টকাহে দিব, যাতে তেওঁ উদ্বিগ্ন হৈ পৰে। ये नया भारत है जहां असम का चीफ मिनिस्टर खुलेआम संवैधानिक प्रोटोकॉल तोड़कर कहता है कि मुसलमानों को इतना टॉर्चर करो कि वो राज्य छोड़ने पर मजबूर हो जाएं। वो कहता है कि अगर कोई मियां रिक्शा वाला 5 रुपए मांगो तो उसे 4 रुपए दो ताकि वो परेशान हो सके। লগতে কংগ্ৰেছ সাংসদ ইমৰান প্ৰতাপগড়ীয়ে সদনত কয় যে য'ত বাৰেলিত এটা খালী ঘৰত নমাজ পঢ়াৰ বাবেও পুলিচে তেওঁলোকৰ ওপৰত গোচৰ ৰুজু কৰে, এখন নতুন ভাৰতবৰ্ষ য'ত বৰদিনৰ প্ৰস্তুতি কৰাত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ ওপৰত নিৰ্যাতন চলোৱা হয়। এখন নতুন ভাৰতবৰ্ষ য'ত জম্মু কাশ্মীৰত নীটৰ পৰীক্ষাত বাছনিভুক্ত হোৱা ছাত্ৰ ছাত্ৰীৰ 50 জনৰ ভিতৰত যদি 42 গৰাকী মুছলমান সম্প্ৰদায়ৰ হয় তেন্তে সেই শিক্ষানুষ্ঠানখনৰ বৈধতাই নাকচ কৰি দিয়া হয়। উল্লেখ যে সদনৰ মজিয়াত কালি সাংসদ ইমৰান প্ৰতাপগড়ীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ লক্ষ্য কৰি লগতে কয় যে ভাৰতীয় ৰাজনীতিৰ পৃষ্ঠপোষকসকলক সমালোচনা কৰা এই শাসকীয় চৰকাৰত য'ত প্ৰাক্তন প্ৰধানমন্ত্ৰী নেহৰুৰ নাম বিখ্যাত বৈজ্ঞানিক এলবাৰ্ট আইনষ্টাইনৰ সৈতে লোৱা হৈছিল, তাতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নাম এপষ্টিন ফাইলত উল্লেখ আছে। ये नया भारत है जहां बरेली में खाली घर में नमाज पढ़ने पर पुलिस मुकदमा दर्ज करती है। ये नया भारत है जहां क्रिसमस की तैयारी करते हुए ईसाइयों पर सरकार मुकदमा दर्ज करती है। ये नया भारत है
जहां जम्मू कश्मीर में नीट का एग्जाम क्वालिफाई करने वाले 50 बच्चों में अगर 42 मुसलमान होते हैं तो फिर मेडिकल कॉलेज की मान्यता ही रद्द होती है और जश्न मनाया जाता है। महामहिम राष्ट्रपति का भाषण मैं सुन रहा था। सर, यह नया भारत है जहां मध्य प्रदेश के बैतूल में बच्चों के स्कूल बनवा रहे मोहम्मद नईम का घर स्कूल इसलिए तुड़वा दिया जाता है क्योंकि वो स्कूल बनवा रहे थे। ये नया भारत है जहां कोर्ट का स्टे होने के बावजूद बनारस की दाल मंडी में सैकड़ों दुकानें तोड़ी जा रही हैं क्योंकि रास्ता चौड़ा करना है। सभापति महोदय, मैं आपसे कहना चाहता हूं कि जो पीढ़ी अपने बुजुर्गों को गाली देती है उसके साथ प्रकृति इंसाफ करती है। आज इंदिरा जी और नेहरू को गाली देते हैं, नेहरू को छोटा नहीं कर पाएंगे। नेहरू का साथ आइंस्टीन, नेहरू का नाम आइंस्टीन के साथ लिया जाता था और आपका नाम एप्स्टीन के साथ लिया जाता है। आपको ये बात समझनी पड़ेगी। सभापति महोदय, मुझे 1 मिनट बोलने दें, मुझे कंक्लूड। গতিকে এনেদৰেই দেশৰ জ্বলন্ত সমস্যাসমূহ কালি সদনৰ মজিয়াত উদঙাই তোলে কংগ্ৰেছ সাংসদ ইমৰান প্ৰতাপকাৰীয়ে, যাক লৈ বৰ্তমান ৰাজনৈতিক পটভূমিত তীব্ৰ আলোড়নৰ সৃষ্টি হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।